কবি দিলদাৰ হুছেইনৰ এটি কবিতা বিবাহ বাৰ্ষিকী। পাঠ কৰিছোঁ মই জ্যোৎস্না বৰা শইকীয়াই। বিবাহ বাৰ্ষিকী। স্ৰষ্টাৰ সৃষ্টিত আছিল মোৰ নাম, তোমাৰ সতে হ'ল বিবাহ। নাছিল মোৰ চিনাকি তোমাৰ লগত, হলো তোমাৰ জীৱন সংগী। বিধাতাৰ লিখন কোনে জানো খন্দাব পাৰে, যাৰ বাবে হ'ল আমাৰ মিলন। পবিত্ৰ বিবাহ বন্ধনত আজি মই তোমাৰ অৰ্ধাংগিনী। বিবাহৰ এটা বছৰ পাৰ হৈ গ'ল, গমকে নাপালোঁ। যোৱা বছৰ এই তাৰিখত আছিলোঁ দেউতাৰ ছোৱালী। আজি চোৱা ছোৱালীৰ পৰা হ'লো তোমাৰ অৰ্ধাংগিনী। আজি আমাৰ পবিত্ৰ বিবাহ বাৰ্ষিকী। আজি পবিত্ৰ ক্ষণত কথা দিয়া মোক, সংগ এৰি নিদিয়াতো কোনোদিন। তুমিহীন ল'ব নোৱাৰি মুখা, তুমি মোৰ প্ৰতি জনমৰ পতি দেৱতা। আজি আমাৰ বিবাহ বাৰ্ষিকী। নালাগে মোক বিলাসবহুল জীৱন, নালাগে অইন কাৰো সং, মাথো লাগে তোমাক। তুমি কাষত থাকিলে গছ তলতো মোৰ সুখ, নিমখ ভাতেই মোৰ অমৃত। তুমিহীন জীয়াই থাকিব নোৱাৰিম। নাজানো কিমান বাট তোমাৰ লগত বিধাতাই ভাগ্যত লিখিলে। মৃত্যুৰ আগলৈ এৰি নিদিবাতো মোৰ হাত। প্ৰাণ স্বামী শপত কৰা হাতত ধৰি, হে প্ৰাণস্বামী এটাই মাথো আশা, শেষ নিশ্বাস হয় যেন তোমাৰ কোলাত। এবাৰ মোক সাৱটি ধৰি কোৱা না, বহুত ভাল পাওঁ তোমাক, বহুত ভাল পাওঁ তোমাক। ধন্যবাদ।